নমস্কাৰ। আজি ভিডিঅ'টোত আমি JEE 2020ৰ অৰ্গেনিক কেমিষ্ট্ৰিৰ এটা কুৱেশ্যন চল্ভ কৰিম, ঠিক আছে? তো কুৱেশ্যনটো মই তোমালোকক ইয়াত লিখি থৈছোঁ, আৰু মই এই কুৱেশ্যনটো তোমালোকক ছিলেক্ট কৰাৰ এটা ৰিজন আছে। কুৱেশ্যনটো বহুত ষ্টেণ্ডাৰ্ড এটা কুৱেশ্যন, এই কুৱেশ্যনটো বহুত ষ্টেণ্ডাৰ্ড কুৱেশ্যন, যেতিয়া আমি চল্ভ কৰিম তোমালোকে গম পাবা কুৱেশ্যনটো যথেষ্ট ষ্টেণ্ডাৰ্ড হয় আৰু ইয়াৰ ভিতৰত বহুতকেইটা কনচেপ্ট সোমাই আছে। তো তোমালোকে যেতিয়া এই কুৱেশ্যনটো তোমালোকক এইবাৰ সুধিছে, এই কনচেপ্টটোৰ লগত ৰিলেটেড ফিউচাৰতো তোমালোকক কুৱেশ্যন সোধাৰ সম্ভাৱনা আছে। তো কুৱেশ্যনটো বহুত ষ্টেণ্ডাৰ্ড হয়। তো আমি প্ৰতিটো ষ্টেপ ভাঙি ভাঙি কেনেকৈনো আচলতে ৰিয়েকশ্যনটো প্ৰচিড হৈছে আমি বুজিবলৈ ট্ৰাই কৰিম, ঠিক আছে? তো প্ৰথম প্ৰথম তোমালোকে কুৱেশ্যনটোত চোৱা, তোমালোকক এটা কম্পাউণ্ড দি থৈছে, এনেকুৱা এটা কম্পাউণ্ড দি থৈছে, তাৰ লগত কিহৰ ৰিয়েকশ্যন কৰিছে, এইচ প্লাছ মানে প্ৰটনৰ ৰিয়েকশ্যন হৈছে দেখাইছে, বুজিছানে? আৰু হিট দি থৈছে, এটা প্ৰডাক্ট তোমালোকৰ ফৰ্ম হ'ব, আৰু প্ৰডাক্টটো কি তোমালোকে আইডেণ্টিফাই কৰিব লাগে, এ হ'বনে বি হ'বনে চি নে ডি হ'ব, ঠিক আছে? তো কুৱেশ্যনটো তোমালোকে চোৱাৰ আগত মই প্ৰথম প্ৰথম ৰিয়েক্টেণ্টটো লিখি লৈছোঁ, চলিউশ্যন বা আনচাৰ। তোমাৰ ওচৰত এনেকুৱা এটা ৰিয়েক্টেণ্ট আছে, হয়নে? এনেকুৱা এটা ৰিয়েক্টেণ্ট আছে, তোমালোকে যে ৰিয়েক্টেণ্টটো এনেকৈ আঁকিছোঁ তোমালোকে বুজি পাইছে এইবোৰ কি হয়? প্ৰতিটো এটা এটা কাৰ্বন, এইবোৰ প্ৰতিটো এটা এটা কাৰ্বন, এইবোৰ কাৰ্বন, এইডাল ডাবল বন্ড, এই দুটা কাৰ্বনৰ মাজত এইডাল কি আছে, ডাবল বন্ড আছে, হয়নে? আৰু এইবোৰত চবতে হাইড্ৰজেন দুটা দুটা লাগি আছে, হয়নে? কিন্তু আমি হাইড্ৰজেনকেইটা শ্ব' কৰা নাই, ঠিক আছে? অ'কে, এতিয়া ইয়াৰ লগত আমি ৰিয়েকশ্যন কৰিব লাগে কিহত, প্ৰটনৰ, এইচ প্লাছৰ আমি ৰিয়েকশ্যন কৰিব লাগে, ঠিক আছে? এতিয়া তোমালোকে মোক কোৱা, এই প্ৰটনটোৱে যেতিয়া এই কম্পাউণ্ডটোৰ লগত ৰিয়েক্ট কৰিব, কোনটো চেণ্টাৰত আহি পিনে সি ৰিয়েক্ট কৰিবলৈ বিচাৰিব, কোনটো চেণ্টাৰত সি ৰিয়েক্ট কৰিব বিচাৰিব? এইচ প্লাছটো আহি ইয়াতো ৰিয়েক্ট কৰিব পাৰে, ইয়াতো কৰিব পাৰে, ইয়াতো কৰিব পাৰে, ইয়াতো কৰিব পাৰে, চবতে কৰিব পাৰে। কিন্তু তোমালোকে জানা যে কি হ'ব, ইয়াত ক'ত ৰিয়েকশ্যন কৰিব? ৰিয়েকশ্যনটো হ'ব তোমাৰ এই ডাবল বন্ডালত। কেলৈ ডাবল বন্ডালত ৰিয়েকশ্যনটো হ'ব? চোৱা, এইবোৰ প্ৰতিটো এটা এটা কি ছিগমা বন্ড, হয়নে? প্ৰতিটো এটা এটা ছিগমা বন্ড, এইবোৰ প্ৰতিটো ছিগমা বন্ড, আৰু এইডাল কি হয়, পাই বন্ড। এতিয়া তোমালোকে এটা কথা জানা, ছিগমা বন্ডডাল সদায় বহুত ষ্ট্ৰং হয় আৰু পাই বন্ডডাল ছিগমা বন্ডৰ তুলনাত অলপ উইক হয়, হয়নে? তোমালোকে সেই বস্তুটো জানা, যদি ছিগমা বন্ডডাল বেছি ষ্ট্ৰং হয় পাই বন্ডৰ তুলনাত, যদি ছিগমা বন্ডডাল বেছি ষ্ট্ৰং হয়, তেতিয়াহ'লে কিবা এটা কম্পাউণ্ডত যদি তোমাৰ ছিগমা বন্ডো প্ৰেজেণ্ট আছে, পাই বন্ডো প্ৰেজেণ্ট আছে, যদি ৰিয়েকশ্যন হ'ব লগা থাকে, প্ৰথম প্ৰথম কোনে ৰিয়েক্ট কৰিব? ফাৰ্ষ্ট ৰিয়েক্ট কৰিব পাই বন্ডালে, কাৰণ কেলৈ, পাই বন্ডডাল উইক হয়, তো সি ইজিলি ভাগিব, মানে পাই বন্ডাল ইজিলি ভাগিব পাৰে বা ৰিয়েকশ্যনত পাৰ্ট ল'ব পাৰে। কিন্তু ছিগমা বন্ডডাল যিহেতু পাই বন্ডতকৈ বেছি ষ্ট্ৰং, আগেই পাই বন্ডে ৰিয়েকশ্যন কৰিব, তাৰপিছতহে ছিগমা বন্ডে ৰিয়েকশ্যন কৰিব পাৰিব। তো গতিকে তুমি এই কম্পাউণ্ডটোত তুমি যদি ৰিয়েকশ্যন চেণ্টাৰ, মানে তোমাৰ এই এস্পাছে আহি যে ক'ৰবাত ৰিয়েক্ট কৰিব, প্ৰথম প্ৰথম তোমাৰ চকু যাব লাগিব এই পাই বন্ডালৰ ফালে, মানে প্ৰথম ৰিয়েকশ্যনটো এইডোখৰতে হ'ব ক'ৰবাত, বুজি পালানে? এইবোৰত নহয়, কাৰণ ইয়াত তোমাৰ এডাল পাই বন্ড আছে, পাই বন্ডডাল উইক হয়, তো প্ৰথম প্ৰথম ৰিয়েকশ্যনত ইয়ে ভাগ ল'ব পাৰিব, প্ৰথম পইণ্ট পইণ্টটো সেইটো। তাৰপৰা তুমি মানে ৰিয়েকটেণ্টটো চাই তোমালোকে গম পালা ৰিয়েকশ্যনটো তোমাৰ এইডোখৰ এৰিয়াতে ক'ৰবাত হ'ব পাৰে, বুজি পালা প্ৰথমতে? ঠিক আছে, এতিয়া চোৱা, এতিয়া এই কম্পাউণ্ডটোত এই পাই বন্ডডাল আছে, হয়নে? এই পাই বন্ডডাল ইয়াত কি হ'ব, ই এটা পজিটিভ চাৰ্জ, এইচ প্লাছ এটা পজিটিভ চাৰ্জ। তো ইয়াত ৰিয়েক্ট কৰিবলৈ হ'লে প্ৰথম প্ৰথম পাই বন্ডডাল কি হ'ব লাগিব, প্ৰথমতে আমি ধৰি লৈছোঁ এই পাই বন্ডৰ যিটা ইলেক্ট্ৰন সেইকেইটা আহি এই কাৰ্বনটো ওপৰলৈ গুচি আহিলে, শ্বিফ্ট হ'ল বুলি ধৰি লোৱা, ধৰি লোৱা প্ৰথম দেই, এই পাই বন্ডৰ দুটা ইলেক্ট্ৰন আহি এই কাৰ্বনটোৰ ওপৰত শ্বিফ্ট হ'ল বুলি ধৰি লোৱা, তো লগালগ তুমি কেনেকুৱা এটা ষ্ট্ৰাকচাৰ পাবা, তেতিয়া তুমি ষ্ট্ৰাকচাৰ এটা পাবা, এনেকুৱা হয়নে? এইকেইটা একেই আছে, ইয়াত কি হ'ল, এই দুটা ইলেক্ট্ৰন আহি এই কাৰ্বনটোৰ ওপৰত গুচি গ'ল, মানে এই কাৰ্বনটোৰ ওপৰত এটা নিগেটিভ চাৰ্জ আহিলে, আৰু এই কাৰ্বনটোৰ পৰা যিহেতু দুটা ইলেক্ট্ৰন গুচি গ'ল দূৰলৈ, ইয়াৰ ওপৰত কি আহিলে, এটা পজিটিভ চাৰ্জ আহিলে, প্ৰব্লেম আছে নি? নাই, ঠিক আছে, এইটো এটা পচিবিলিটি, এইটো পচিবিলিটি নাম্বাৰ ওৱান, ঠিক আছে? ঠিক আছে, এতিয়া ছেকেণ্ড পচিবিলিটিটো এইটো এনেকুৱাটো হ'ব পাৰে, এতিয়া যেনিবা এই দুটা ইলেক্ট্ৰন যে আছিলে সেই দুটা ইলেক্ট্ৰন তোমাৰ কি হ'ব, এই কাৰ্বনটোৰ ওপৰতো আহিব পাৰে, এনেকৈ এইফালে নগৈ এই কাৰ্বনটোৰ ওপৰতো আহিব পাৰে, তেতিয়া ছেকেণ্ড পচিবিলিটিটো কি হ'ব, ছেকেণ্ড পচিবিলিটিটো আছে এনেকুৱা, এইবাৰ নিগেটিভ দুটা ইলেক্ট্ৰন আহি এই কাৰ্বনটোৰ ওপৰলৈ আহিলে, তেতিয়াহ'লে ইয়াৰ ওপৰত নিগেটিভ চাৰ্জটো আহিলে, ইয়াৰ ওপৰত পজিটিভ চাৰ্জটো আহিলে, দুটা পচিবিলিটি হৈছে প্ৰথম প্ৰথম, হয়নে? মানে এতিয়া এইচ প্লাছটোৱে আহি যদি ইয়াত যদি এনেকুৱা এটা কম্পাউণ্ড বনে, এইচ প্লাছটোৱে আহি এই নিগেটিভ চেণ্টাৰটোত ৰিয়েক্ট কৰিব, কাৰণ ই এটা পজিটিভ চাৰ্জ লৈ আছে, তো গতিকে এই নিগেটিভ চাৰ্জটোৰ ওপৰত ৰিয়েক্ট কৰিব, যদি এই কম্পাউণ্ডটো ফৰ্ম হয়, মানে এই কম্পাউণ্ডটোৰ পৰা যদি এইটো ফৰ্ম হয়, তেতিয়া এইচ প্লাছটোৱে আহি ইয়াত ৰিয়েক্ট কৰিব, আৰু যদি এইটো ফৰ্ম হয়, ছেকেণ্ড এইটো যদি ফৰ্ম হয়, তেতিয়া এইচ প্লাছটো আহি ক'ত ৰিয়েক্ট কৰিব, এই নিগেটিভ চাৰ্জটোত ৰিয়েক্ট কৰিব, হয়নে? এতিয়া তুমি প্ৰথম জানিব লাগিব যে কি এইটো ফৰ্ম হ'ব নে এইটো ফৰ্ম হ'ব, ঠিক আছে, এইটো ফৰ্ম হ'ব নে এইটো ফৰ্ম হ'ব, ঠিক আছে? তো আমি প্ৰথম প্ৰথম কি কৰিছোঁ, মই এনেকৈ
দুভাগ কৰি দিছে, ঠিক আছে? প্ৰথম প্ৰথম আমি ধৰি লৈছোঁ যেনিবা পচিবিলিটি ওৱান, এইটো ফৰ্ম হৈছে যেনিবা, এই বস্তুটো ফৰ্ম হৈছে, ঠিক আছে? মই ইয়াত আকোঁ এনেকৈ দিছোঁ, প্ৰথম এইটো যেনিবা ষ্ট্ৰাকচাৰ, আমি ইয়াৰ পৰা এইটো ষ্ট্ৰাকচাৰ পাইছোঁ, ধৰি লোৱা ইয়াত আকা, এইটো পজিটিভ চাৰ্জ, এইটো নিগেটিভ চাৰ্জ, হয়নে? ঠিক আছে, এতিয়া মই এইটো পচিবিলিটি আমি পিছত চাম, আগে এইটো চাই লৈছোঁ, ঠিক আছে? এতিয়া আমি ইয়াক এইচ প্লাছেদি ৰিয়েকশ্যনটো কৰাওঁ, হয়নে? এইচ প্লাছেদি আমি ৰিয়েকশ্যনটো কৰাওঁ, কি হ'ব, ই পজিটিভ চাৰ্জ এই নিগেটিভ চাৰ্জটো ফালে গুচি আহিব, তাৰমানে এই নিগেটিভ চাৰ্জটোৱে এই প্ৰটনটোক লৈ থৈ দিব, হয়নে? তেতিয়াহ'লে তুমি এনেকুৱা এটা ষ্ট্ৰাকচাৰ পালানে, এইটো এনেকৈ, ইয়াত যিহেতু এইচ প্লাছটো আহি লাগিলেহি, এইটো এটা কাৰ্বন হয়, ইয়াত অলৰেডি হাইড্ৰজেন লাগি আছে, ই এইচ প্লাছটো আহি লগ লাগিলেহি, লগালগ কি হ'ল, ইয়াৰ নিগেটিভ চাৰ্জটো কি হৈ যাব, নিউট্ৰেলাইজ হৈ যাব, পজিটিভ নিগেটিভ মিলি নিউট্ৰেল হৈ যাব, আৰু ইয়াত এইচ এইচটো আহি লাগি যাবই, কিন্তু আমি ইয়াত এইচটো আমি শ্ব' কৰা নাই, শ্ব' নকৰিলোঁ হয়, ঠিক আছে? ইয়াত এইচ তুমি ধৰিব পাৰা ইয়াত নিগেটিভ চাৰ্জটো আছিলে, এই প্ৰটনটো অহাৰ কাৰণে ইয়াৰ নিগেটিভ চাৰ্জটো নিউট্ৰেল হৈ গ'ল, তো ইয়াত তোমাৰ এনেকৈ তুমি আঁকি থৈ দিলা, আৰু ইয়াত তোমাৰ কি হ'ল, আগৰ পৰা পজিটিভ চাৰ্জ এটা আছিলে, পজিটিভ চাৰ্জটো নিউট্ৰেল হোৱা নাই, এই নিগেটিভ চাৰ্জটো প্ৰটনটো লৈ ই নিউট্ৰেল হৈ থাকিলে, আৰু ইয়াত এইচটা এক্সট্ৰা এইচ এটা লাগিলেহি, কিন্তু আমি সেইটো শ্ব' কৰা নাই, হয়নে? ঠিক আছে, এনেকুৱা এটা কম্পাউণ্ড পালা। এতিয়া মোক কোৱা, এতিয়া চোৱা, তোমাক ৰিয়েকশ্যনটোত এইচ প্লাছ দি থৈছিলে, হয়নে? এইচ প্লাছ দি থৈছিলে, এনেকৈতো দিয়া নাই তোমাক যে কুৱেশ্যনটোত বোলে এইচ চি এল বুলি এনেকৈ দিছিলে জানো, নাই দিয়া, বা তেনেকুৱা কিবা তেনেকুৱা টাইপৰ কম্পাউণ্ড এটা নাই দিয়া য'ত তোমাৰ এইচ প্লাছ থাকিব আৰু বোলে চি এল মাইনাছ থাকিব, তো গতিকে ইয়াত যিহেতু যিটো পজিটিভ চাৰ্জ ক্ৰিয়েট হৈছে তাত আহি বোলে সেই চি এল মাইনাছটো আহি এটেক কৰি দিলে বোলে ইয়াত তোমাৰ চি এল গ্ৰুপ এটা লাগিলে, তেনেকুৱা কিবা আছে জানো, নাই দিয়া, তোমাক কুৱেশ্যনটো কি কি লিখি দিছে, দিছেনে? অকল এইচ প্লাছ দি থৈছে, মানে তুমি ধৰি ল'ব লাগিব তোমাৰ চলিউশ্যনটো, তুমি যিটো ৰিয়েকশ্যন চলি কৰি কৰি আছা তাত নিগেটিভ চাৰ্জৰ বস্তু একো নাইয়েই, নিগেটিভ চাৰ্জ থকা বা নিগেটিভ ইলেক্ট্ৰন ৰিচ এটা কিবা কম্পাউণ্ড নাইয়েই, তো গতিকে এতিয়া তোমালোকে এই পজিটিভ চাৰ্জটো কি কৰিবা, এই পজিটিভ চাৰ্জটোতো নিউট্ৰেল হ'ব লাগিব, ই কি কৰিব পাৰিব, ইয়াৰ ওচৰত একো উপায় নাই, কাৰণ তোমাক তোমাৰ যিটো ৰিয়েজেণ্ট দি থৈছে অকল এইচ প্লাছ হিচাপে দি থৈছে, আৰু বেলেগ তোমাৰ ওচৰত একো বস্তু নাই, তো কিন্তু ইটো পজিটিভ চাৰ্জ হিচাপে থাকিব নোৱাৰে, ই নিউট্ৰেল হ'বই লাগিব, তেনেহ'লে কি কৰিব পাৰিব? এতিয়া তোমালোকৰ এটা ইম্পৰ্টেণ্ট কথা হৈ যাব, এতিয়া তোমাৰ এই যিটো এইটো এটা ৰিং হয়নে, এইটো এটা ৰিং হয়নে, তো এই ৰিংটোত তোমাৰ কি হ'ব, এক্সপানশ্যন হ'ব, মানে তোমালোকক যিটো এটা কুৱেশ্যনটো দিছে এইটো এটা ৰিং এক্সপানশ্যন ৰিয়েকশ্যনৰ এক্সাম্পল দিছে, ঠিক আছে? তো এতিয়া কেনেকৈ ৰিং ৰিং এক্সপানশ্যন হ'ব চোৱা, এতিয়া চোৱা, এই বন্ডালকে তুমি কনচিডাৰ কৰা, তোমালোকে এইডাল বন্ডো কনচিডাৰ কৰিব পাৰা, মই এইডাল কনচিডাৰ কৰিছোঁ, হয়নে? এই বন্ডাল মই কনচিডাৰ কৰিছোঁ, ইয়াত এইটো এটা কাৰ্বন, এইটো এটা কাৰ্বন, এইডাল ছিগমা বন্ড, ইয়াততো এতিয়া বৰ্তমান ক'তো একো পাই বন্ড নাই, তো গতিকে ৰিয়েকশ্যন হ'ব লাগিলে কি হ'ব, ছিগমা বন্ডেই ৰিয়েকশ্যন কৰিব লাগিব, কাৰণ ইয়াত পাই বন্ড এতিয়া প্ৰেজেণ্ট নাই, ঠিক আছে? এইডাল ছিগমা বন্ড, ছিগমা বন্ড তুমি এটা কাম কৰাচোন, এই বন্ডাল, এই বন্ডালত কি আছে, দুটা ইলেক্ট্ৰন নাই জানো, এই কাৰ্বনটো আৰু এই কাৰ্বনটোৰ মাজত এডাল ছিগমা বন্ডহে, তো ইয়াত এটা দুটা ইলেক্ট্ৰন আছে, তো তুমি প্ৰথম প্ৰথম কি কৰা, এই ইলেক্ট্ৰন দুটা যেনেকৈ আমি পাই বন্ডাল ভাঙিছিলোঁ তেনেদৰে এই কাৰ্বনটো ওপৰলৈ লৈ আনা, এই কাৰ্বনটো ওপৰলৈ এই ইলেক্ট্ৰন দুটা লৈ মানে এই বন্ডাল ভাঙিলা তুমি, বুজি পালানে? তেতিয়া তুমি এনেকুৱা এটা ষ্ট্ৰাকচাৰ পালা, চোৱা, এই কাৰ্বনটোৰ ওপৰত আহি দুটা ইলেক্ট্ৰন আহি গ'ল, এটা নিগেটিভ চাৰ্জ আহিলে, হয়নে? আৰু এই কাৰ্বনটোত এটা আগৰ এনেকুৱা গ্ৰুপ লাগি আছিলে, এনেকুৱা এটা গ্ৰুপ লাগি আছে, হয়নে? আৰু কি হৈ গ'ল, ইয়াত এতিয়া পজিটিভ চাৰ্জ এটা জেনেৰেট হৈ গ'ল, কেলে পজিটিভ চাৰ্জ জেনেৰেট হ'ল, এই বন্ডাল ভাগি, এই বন্ডাল ভাগি দুটা ইলেক্ট্ৰন ইয়াৰ ওপৰলৈ গুচি আহিল, তো গতিকে ইয়াৰ ওপৰত পজিটিভ চাৰ্জ এটা ক্ৰিয়েট হ'ল, হয়নে? ঠিক আছে, অ'কে, এতিয়া তোমালোকে মোক সুধিব পাৰা, এই বন্ডাল মই এনেকৈনো কেলে ভাঙিম, মই এনেকৈতো ভাঙিব পাৰিলোহেঁতেন, এই দুটা ইলেক্ট্ৰন এই কাৰ্বনটোৰ ওপৰতো দি দিব পাৰিলোহেঁতেন, হয়নে? এই কাৰ্বনটোৰ ওপৰলৈ দি দিয়া হ'লে কি হ'লহেঁতেন, ইয়াৰ ওপৰত এটা নিগেটিভ চাৰ্জ আহিলেহেঁতেন, ইয়াৰ ওপৰত পজিটিভ চাৰ্জ আহিলেহেঁতেন, কিন্তু তোমালোকে চোৱা, যদি যেতিয়া মই বন্ডাল এনেকৈ ভাঙিছোঁ, তেতিয়া ইয়াত তোমাৰ পজিটিভ চাৰ্জ যিটো ক্ৰিয়েট হৈছে, ই এটা কি হৈছে, থ্ৰী ডিগ্ৰী কাৰ্বনকে টাইম দিছেনে, এইফালে তোমাৰ এই কাৰ্বনটোত এটা এইফালে কাৰ্বন এটা লাগি আছে, এইফালে কাৰ্বন এটা লাগি আছে, এইফালে কাৰ্বন এটা লাগি আছে, আৰু আমি জানো কি, থ্ৰী ডিগ্ৰী কাৰ্বনকে টাইম কি হয়, বেছি ষ্টেবল হয়, হয়নে? ঠিক আছে, তো গতিকে যিহেতু আমি বন্ডাল এনেকৈ ভাঙিছোঁ, তো গতিকে ইয়াৰ ওপৰত এটা পজিটিভ চাৰ্জ ক্ৰিয়েট হ'ল, তো গতিকে এই পজিটিভ চাৰ্জটো ষ্টেবল হ'ব, হয়নে? তো গতিকে আমি বন্ডাল এনেকৈয়ে ভাঙিব লাগিব, এই কাৰ্বনটোৰ ওপৰলৈ নিগেটিভ চাৰ্জ আনিব লাগিব, এই কাৰ্বনটোৰ ওপৰলৈ পজিটিভ চাৰ্জ আনিব লাগিব, তো তোমাৰ ওচৰত এনেকুৱা কিবা এটা কম্পাউণ্ড ফৰ্ম হ'ল, তাৰপিছত তুমি কি কৰা, এই আগৰ যিটো পজিটিভ চাৰ্জ আছিলে সেই পজিটিভ চাৰ্জটো আৰু নিগেটিভ চাৰ্জটোৰ মাজত কি হ'ব, আৰামত এডাল বন্ড বনি যাব, হয়নে? বন্ড যদি বনি যায় কি হ'ব, এই নিগেটিভ চাৰ্জটো নিউট্ৰেল হৈ গ'ল, এই পজিটিভ চাৰ্জটো নিউট্ৰেল হৈ গৈছিল, হয়নে? তো তোমাৰ ওচৰত এনেকুৱা এটা কম্পাউণ্ড বনিলে, এই কম্পাউণ্ডটো এটা ৰিং কম্পাউণ্ড, কিমানটা মেম্বাৰ আছে চোৱাচোন, ইয়াত তোমাৰ কাৰ্বন কেইটা আছে, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা, ছটা কাৰ্বন আছে, হয়নে? ছটা কাৰ্বনক তুমি ভালদৰে আঁকাচোন,
ষ্ট্ৰাকচাৰটো বেচিবলৈ বহুত বেয়া হৈছে এনেকৈ এটা 6 টকাত একেটা কথাই হয়নে? আৰু তাৰ কি হৈছে এই পইণ্ট কোনোবা এটা পইণ্ট এই ধৰি লোৱা এইটো পইণ্ট যেনিবা এইটো পইণ্ট হয়নে, তাত তোমাৰ এটা চি এছ টি গ্ৰুপ এনেকৈ লাগি আছে, এইটো পইণ্টৰ কথা কৈছোঁ, এই পইণ্টটো এইটো ইয়াত মই এনেকৈ দিছোঁ, আৰু তাৰ ছেকেণ্ড কাৰ্বনটোত আকৌ এনেকুৱা এটা লাগি আছে হয়নে, এনেকুৱা এটা লাগি আছে, আৰু এই কাৰ্বনটোত কি হৈছে এটা পজিটিভ চাৰ্জ আছে, মানে এই কাৰ্বনটোত এটা পজিটিভ চাৰ্জ আছে হয়নে। এই ষ্ট্ৰাকচাৰটা একেটা ষ্ট্ৰাকচাৰ, তোমালোকে ভালদৰে চোৱা, ইয়াত বহুত দেখিবলৈ বেয়া হৈ আছে, ইয়াত অকণমান বস্তুটো দেখিবলৈ ভাল হৈ আছে, ঠিক আছে অ'কে। এতিয়া যদি তুমি এইটো কম্পাউণ্ড পালা, তাৰপিছত কি হ'ব এতিয়া এই পজিটিভ চাৰ্জটো কেনেকৈ নিউট্ৰেল হ'ব পাৰিব? ছিম্পল, তোমালোকে এটা কাম কৰা, ইয়াত কি হৈছে এই কাৰ্বনটোত এইফালে এটা চি এছ থ্ৰী গ্ৰুপ আছে আৰু এটা আছে, আৰু এটা কি আছে ইয়াত হাইড্ৰজেন এটাও প্ৰেজেণ্ট আছে হয়নে, হাইড্ৰজেন এটাও প্ৰেজেণ্ট আছে, তো এই হাইড্ৰজেনটো তুমি এইচ প্লাছ হিচাপে বাহিৰলৈ উলিয়াই পঠাই দিয়া আৰু এই বন্ডাল আহি ইয়াত শ্বিফ্ট হৈ গ'ল, বুজি পালানে? এই এইচ প্লাছটো ওলাই গুচি গ'ল, এই বন্ডাল আহি তোমাৰ এই কাৰ ইয়াৰ মাজত শ্বিফ্ট হৈ গুচি আহিল, তেতিয়া তুমি কেনেকুৱা ষ্ট্ৰাকচাৰ এটা পালা, এনেকুৱা এনেকুৱা, আৰু ইয়াত ডাবল বন্ডাল আহিলে হয়নে। তো এই পজিটিভ চাৰ্জটো কি হৈ যাব, যিহেতু ইলেক্ট্ৰন এই ডাবল বন্ডাল ইয়ালৈ গুচি আহিলে, লগালগে পজিটিভ চাৰ্জটো কি হ'ব নিউট্ৰেল হৈ গুচি যাব, ঠিক আছে। তো তুমি এনেকুৱা এটা কম্পাউণ্ড পালা। এতিয়া তোমালোকে প্ৰথম প্ৰথম এই অপশ্যনত চোৱাচোন, অপশ্যনত তোমালোকৰ আনচাৰটো আহিয়ে গ'ল, এই ডিটো হয়নে, ইয়াত মই যেনিবা এইকেইটা এইটা কি হয়নো চি এছ টি নহয় জানো, এইকেইটাটো চি এছ টি চিম্পল, আমি এনেকৈ আঁকিলে ৰিপ্ৰেজেণ্ট নকৰোঁ, কিন্তু এইকেইটাটো চিম্পলি চি এছ টি গ্ৰুপেই হয়। তো তোমালোকৰ অপশ্যনটো ইয়াত আহি গ'ল, তোমালোকৰ কি ডি কাৰেক্ট আনচাৰ তোমালোকৰ ওলাই গ'ল, ঠিক আছে। কিন্তু তোমালোকে চোৱা, আমি অকল এই পচিবিলিটিটোহে কনচিডাৰ কৰিছিলোঁ প্ৰথম প্ৰথম, মানে যে ডাবল বণ্ডাল তোমাৰ কি হ'ল এইফালে ব্ৰেক হৈছিলে, ইয়াৰ ওপৰত নিগেটিভ চাৰ্জ আহিলে, ইয়াৰ ওপৰত পজিটিভ চাৰ্জ আহিলে, মানে এইটো পচিবিলিটি ওৱানটো আমি কনচিডাৰ কৰিছিলোঁ, আৰু সেইটো মতে গৈ আমি ষ্ট্ৰাকচাৰটো পাই গ'লোঁগৈ, ৰিজাল্টটো আমি পাই গ'লোঁগৈ, আনচাৰটো পাই গ'ল, ঠিক আছে। কিন্তু তোমালোকৰ ডাউট সুধি ওলাব পাৰে যে এইটোতো এটা পচিবিলিটি আছিলে, এনেকুৱা এটাও হ'ব পাৰিলেহেঁতেন, তাত গ'লে আমাৰ কি হ'ল, মানে আমি আমি কেলৈনো তাত সেইটো মতে নকৰিলোঁ, ঠিক আছে। তো আমি সেইটো এবাৰ ড্ৰ কৰি চাওঁ, এইবাৰ মই অলপ ফাষ্ট কৰিম, বস্তুটো চোৱা এনেকুৱা, এইটো নিগেটিভ আছিলে, এইটো পজিটিভ আছিলে, আকৌ এইচ প্লাছে ৰিয়েক্ট কৰা হয়নে, এইবাৰ এইচ প্লাছে ক'ত ৰিয়েক্ট কৰিব, এই নিগেটিভ চাৰ্জটোৰ লগত ৰিয়েক্ট কৰিব হয়নে, তেতিয়া তোমালোকে এনেকুৱা কিবা এটা পাবা, এনেকৈ এই পজিটিভ চাৰ্জটো হিচাপেই থাকিব আৰু ইয়াত এইচ প্লাছটো আহি যাবৰ কাৰণে নিউট্ৰেল হৈ গুচি গ'ল হয়নে। এতিয়াও কি হ'ল, এতিয়া যিহেতু এইটো পজিটিভ চাৰ্জ এইবাৰ ইয়ালৈ আহিলে, এইবাৰ যেতিয়া ৰিং এক্সপানশ্যন হ'ব, ৰিং এক্সপানশ্যন আকৌ আগৰ নিচিনাকৈ কৰাচোন, এইডাল বন এনেকৈ ভাগিলে, এই বনডাল যেতিয়া ভাগিলে তোমালোকে এনেকুৱা ষ্ট্ৰাকচাৰ এটা পালা, এনেকুৱা পজিটিভ, ইয়াৰ ওপৰত পজিটিভ চাৰ্জ এটা আহিলে, ইয়াৰ ওপৰত নিগেটিভ চাৰ্জ এটা আহিলে হয়নে। এতিয়া এই নিগেটিভহে এই পজিটিভহে তোমালোকে লগ লগাই দিয়া, লগ লগাই দিয়া, কেনেকুৱা ষ্ট্ৰাকচাৰ এটা পাবা, মই ইয়াতে আঁকি দেখাইছোঁ ৰাফলি, এনেকুৱা এনেকুৱা, এইকেইটা আগৰ পৰাই আছেই, এইটো এনেকৈ আছিলে, সেইটো এনেকৈ আছিলে, এই নিগেটিভ চাৰ্জ যিটো আছিলে মানে এই এই দুটাৰ মাজত কি হ'ল, এডাল এনেকুৱা বন বনিলে হয়নে, আৰু ইয়াত তোমাৰ পজিটিভ চাৰ্জ এটা আছিলে হয়নে। এতিয়া তোমালোকে এই কিমান মেম্বাৰ ৰিং প্ৰডিউচ হ'লে, এইটো চোৱাচোন তোমালোকে, 1 2 3 4 5 6 7 হয়নে, 1 2 3 4 5 6 7 এক এডাল এডাল ৰিং, 2 3 4 5 6 7 ছেভেন মেম্বাৰ ৰিং এটা ফৰ্ম হ'ল, ছেভেন মেম্বাৰ ৰিং হয়নে, ছেভেন মেম্বাৰ ৰিং এটা ফৰ্ম হ'ল। আৰু তোমাৰ আগৰ যিটো কম্পাউণ্ড আছিলে তাত তোমালোকে যেতিয়া লগ লগাইছিলা, তাত তোমালোকে যেতিয়া লগ লগাইছিলা, তেতিয়া তোমালোকে তোমালোকে পালা কি এটা 6 মেম্বাৰ ট্ৰি হয়নে। এতিয়া তোমালোকে জানিবা 6 মেম্বাৰ ৰিং সদায় কি হয়, 6 মেম্বাৰ ৰিং, 6 মেম্বাৰ ৰিং সদায় কি হয় 7 মেম্বাৰতকৈ বেছি ষ্টেবল হয়, বুজি পালানে, বেছি ষ্টেবল হয়। তো গতিকে ৰিয়েকশ্যনটো তোমাৰ এই পাঠটোৱেদি নাহি, এই পাঠটোৱেদি নাহি, এই পাঠটোৱেদি আহিলে, মানে পচিবিলিটি এই ওৱানটো, এই এই পচিবিলিটিটো দি আহিলে, এইফালেদি নাহিলে, বুজি পালানে কথাটো। কিন্তু এতিয়া আৰু তোমালোকে সিমানখিনি চাবও দৰকাৰ নাই, তোমালোকৰ অপশ্যনত ক'ৰবাত 7 মেম্বাৰ ৰিং আছিলে জানো, নাই, দেখিছানে, দুটা 6 মেম্বাৰ আৰু দুটা 5 মেম্বাৰ ৰিং, এইকেইটাটো অপশ্যন নহয়, এইবোৰেই গোটেইকেইটা, আৰু তোমালোকৰ কাৰেক্ট আনচাৰটো হৈ গ'ল এইটো, ঠিক আছে অ'কে। তো তেনেকৈ কুৱেশ্যনটো ছল্ভ কৰিবলগীয়া আছিলে, তোমালোকৰ ডাউট ওলাব পাৰে, এইটো কুৱেশ্যনটো অকণমান ষ্টেণ্ডাৰ্ড কুৱেশ্যন, অকণমান ট্ৰিকি কুৱেশ্যন, তো তোমালোকে যদি ডাউট ওলায় তোমালোকে মোক সুধিব পাৰা, আৰু যেতিয়া আমি ফাৰ্ডাৰ আমি চেপ্টাৰবোৰ পঢ়িম তেতিয়া আমি এইবোৰ বিষয়ে ভালদৰে ডিছকাছ কৰিম। এতিয়া খালি মই জাষ্ট তোমালোকক কুৱেশ্যনটো এবাৰ ডিছকাছ কৰি দিলোঁ। আৰু তোমালোকে এটা বস্তু তোমালোকৰ ডাউট থাকিব পাৰে, এই যে মই ইয়াত এইচ প্লাছটো উলিয়াই যে এই ডাবল বণ্ডাল ইয়ালৈ লৈ আনিলোঁ, এই এইচ প্লাছটো উলিয়াই যে ডাবল বণ্ডাল যে মই ইয়ালৈ লৈ আনিলোঁ, তেতিয়া তোমাৰ ডাবল বণ্ডাল ইয়াত ফৰ্ম হ'ব, তোমালোকে এইটো সুধিব পাৰা, এইটো এটা পজিটিভ চাৰ্জ, ইয়াতোতো হাইড্ৰজেন আছিলে
ইয়াতে টু হাইড্রোজেন আছিলে, ইয়াৰ পৰা যদি মই এইচ প্লাছটা উলিয়াই এইডাল ইয়াত মই ডাবল বন্ডাল ফৰ্ম কৰিলোহেঁতেন তেতিয়াওতো ই নিউট্ৰেলাইজ হৈ গ'লহেঁতেন। কিন্তু তোমালোকে মন কৰিবা, এই ডাবল বন্ডাল যেতিয়া ফৰ্ম হৈছে, এই ডাবল বন্ডাল কি হৈছে, বহুত ছাবষ্টিটিউটেড ডাবল বন্ড, বুজিছানে? এইফালেও ছাবষ্টিটিউচন আছে, এইফালেও ছাবষ্টিটিউচন, এইফালেও ছাবষ্টিটিউচন, এইফালেও ছাবষ্টিটিউচন। আৰু যদি তোমালোকে ক'লাহেঁতেন যে কি এ এইচ প্লাছটো ওলাই যদি ইয়াত ডাবল বন্ডাল বনিলেহেঁতেন, তেতিয়া তোমালোকে এনেকুৱা ষ্ট্ৰাকচাৰ এটা পালাহেঁতেন, এনেকে এনেকে ইয়াত ডাবল বন্ডাল বনিছে। ইয়াত কি হৈছে, এইফালেও ছাবষ্টিটিউটেড, এনেকৈ এইফালেও ছাবষ্টিটিউটেড, এইফালে ছাবষ্টিটিউটেড, এইফালে অকল কি আছে, হাইড্ৰজেন আছে, হয়নে? ইয়াত হাইড্ৰজেন আছে, বাকীকেইটা কি কি, বাকীকেইটা তোমাৰ বেলেগ বেলেগ ছাবষ্টিটিউচন আছে, এইফালে এটা আছে, এইফালে এটা আছে, এইফালে এটা আছে, এইফালে কিন্তু হাইড্ৰজেন আছে। কিন্তু ইয়াৰ ক্ষেত্ৰত কি হৈছে, হাইড্ৰজেন নাইয়ে, গোটেইকেইটা বেলেগ বেলেগ গ্ৰুপ লাগি আছে, হয়নে? তো গতিকে এই এনেকুৱা মোৰ ছাবষ্টিটিউটেড এলকিন সদায় কি হয়, তোমাৰ ডাবল বন্ড সদায় বা এলকিন সদায় বেছি ষ্টেবল হয়। তো গতিকে তোমাৰ এ এইচ প্লাছ ওলালে, বুজি পালানে? তেতিয়াহে তোমাৰ এই মোৰ ছাবষ্টিটিউটেড তোমাৰ ডাবল বন্ডডাল ফৰ্ম হ'ব। এইবোৰ আমি ফাৰ্দাৰ আমি ডিছকাছ কৰিম, কিন্তু এতিয়া বৰ্তমান আমি কুৱেশ্যনটো আমি এবাৰ ডিছকাছ কৰিলোঁ। যদি বুজি নাইও পোৱা তেতিয়াও কোনো প্ৰব্লেম নাই, কাৰণ কুৱেশ্যনটো অকণমান ষ্টেণ্ডাৰ্ড হয়, লাহে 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 যেতিয়া তোমালোকে পঢ়িবা তেতিয়া তোমালোকে গম পাবা। ঠিক আছে, ধন্যবাদ।